হেল্ল' স্পাইৰেণ্টছ, ৱেলকাম টু APSC আড্ডা। আজি আসামিস লিটাৰেচাৰ সিৰিজৰ পাৰ্ট ওৱান ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ। আগন্তুক আহিবলগীয়া ADRE গ্ৰেড 3 গ্ৰেড 4 আসাম পুলিচ সাব ইন্সপেক্টৰ ABUB APRO APSC CCE আৰু বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে ভিডিঅ'টো অত্যন্ত হেল্পফুল হ'ব। চ' আসামিস লিটাৰেচাৰ সিৰিজটো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক এটা ইম্পৰ্টেণ্ট কথা ক'ব বিচাৰিছোঁ যে আপোনালোকে সিৰিজটোৰ আৰম্ভণিৰ পৰাই এখন কপি মেইনটেইন কৰক, য'ত এই ভিডিঅ'টোৰ পৰা যিমানকেইটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন পায় আপোনালোকে সেই কপিখনত নোট ডাউন কৰিব। ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত আমি PDF প্ৰভাইড কৰিব চেষ্টা কৰিম। তাৰ উপৰিও আপোনালোকে কপিখনৰ বস্তুবোৰ লিখি যাব ভিডিঅ'টোৰ আগবাঢ়োতে। আপোনালোকে ভিডিঅ'টোৰ পৰা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যনবোৰ কপিত লিখি যাব, কাৰণ লিখি গ'লে বস্তুবোৰ মনত থাকে। ঠিক আছে, এই ছিৰিজটোৰ পৰা আমি অলমষ্ট এক্সাম পইণ্ট অফ ভিউৰ পৰা 90% কুৱেশ্যনছ কভাৰ কৰিব চেষ্টা কৰিম। তাৰ উপৰিও যদি কিবা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন পাওঁ আমি এড অন ভিডিঅ' দিব চেষ্টা কৰিম। চ' আজিৰ ভিডিঅ'টো আমি আগবাঢ়ো। চ' এট ফাৰ্ষ্ট আমি গোটেই আসামিজ লিটাৰেচাৰ ছিৰিজটো 7টা ভিডিঅ'ত আমি ভাগ কৰিছোঁ। চ' প্ৰথম ভিডিঅ'টো, আজিৰ ভিডিঅ'টোত আমি বেছিকেলি ইন্ট্ৰডাকশ্যন আৰু হিষ্টৰিকেল পাৰ্স্পেক্টিভ, কাৰণ যিকোনো এটা টপিক পঢ়াৰ আগত তাৰ হিষ্টৰিকেল পাৰ্স্পেক্টিভটো জনাটো বহুত জৰুৰী। চ' ইন্ট্ৰডাকশ্যন বা হিষ্টৰিকেল পাৰ্স্পেক্টিভটো আমি ফাৰ্ষ্ট ষ্টাৰ্ট কৰিম, য'ত প্ৰি বৈষ্ণৱেৰা, বৈষ্ণৱেৰাৰ আৰম্ভণিৰ আগৰ সময়খিনিৰ ওপৰত আমি ডিছকাশ্যন কৰিম। তাৰপাছত আমি লাহে লাহে ছেকেণ্ড পাৰ্টটোত বৈষ্ণৱেৰা, নেক্সট মডাৰ্ণ এৰা পঢ়িম। মডাৰ্ণ এৰা ভেৰি ইম্পৰ্টেণ্ট হয়, এইটো এৰাৰ পৰা কুৱেশ্যনছ আহিয়ে থাকে। চ' মডাৰ্ণ এৰা পিৰিয়ড অফ মিছনাৰী লিটাৰেচাৰ, তাৰপিছত গুণাভিৰাম বৰুৱাৰ, হেমচন্দ্ৰ বৰুৱাৰ পিৰিয়ডটোৰ ওপৰত পঢ়িম। তাৰপিছত আমি ৰোমেণ্টিক পিৰিয়ড বা জোনাকী যুগৰ ওপৰত পঢ়িম। নেক্সট যিটো লেকচাৰ 4 হ'ব সেইটোত আহিব আসাম সাহিত্য সভাৰ ওপৰত আমি ডিছকাছ কৰিম, আৰু আদাৰ লিটাৰী অৰ্গেনাইজেশ্যনছ, আদাৰ ইম্পৰ্টেণ্ট যিখিনি লিটাৰী অৰ্গেনাইজেশ্যনছ আছিল তাৰ ওপৰত আমি ডিছকাছ কৰিম। নেক্সট লেকচাৰ 5ত আমি সাহিত্য একাডেমী এৱাৰ্ড উইনাৰ্ছ, যিমানখিনি সাহিত্য একাডেমী এৱাৰ্ড উইনাৰ আছে, কোন চনত সাহিত্য একাডেমী এৱাৰ্ড পাইছে, কোনখন নভেলৰ কাৰণে পাইছে, সেইখিনি আমি ডিছকাছ কৰিম। নেক্সট লেকচাৰ 6ত আমি পেন নেমছখিনি ভালদৰে পঢ়িম, কাৰণ পেন নেমৰ ওপৰত সঘনাই কুৱেশ্যন অহা আমি দেখা পাওঁ। আৰু ফেমাছ নভেলছ, কিছুমান ফেমাছ নভেলছ যোন কোনটো ৰাইটাৰে লিখিছিলে, কোনজনে লিখিছিলে, আৰু তাৰ থিমবোৰ পঢ়িম, বেছিকেলি তাৰ থিমবোৰ পঢ়িম, কাৰণ আজিকালি এক্সাম পইণ্ট অফ ভিউৰ পৰা নভেলখন কোনে লিখিছে সেইটো সোধাৰ বাহিৰেও থিমটো সোধা দেখা যায়। ঠিক আছে, তো থিমবোৰ আমি পঢ়িম। নেক্সট লেকচাৰ 7ত আমি নটেবল কিছুমান অথাৰ যিবোৰ আছে আৰু তেওঁলোকৰ ইম্পৰ্টেণ্ট ফেক্টছ, এইখিনি পঢ়িব আমি চেষ্টা কৰিম। অ'কে, চ' ইন্ট্ৰডাকশ্যন বা হিষ্টৰিকেল পাৰ্স্পেক্টিভটো আমি এইটো ভিডিঅ'ত ষ্টাৰ্ট কৰোঁ। অ'কে, চ' এট ফাৰ্ষ্ট আসামিজ লিটাৰেচাৰ হিষ্টৰিকেল পাৰ্স্পেক্টিভ বুলি যদি আমি আৰম্ভ কৰোঁ, এট ফাৰ্ষ্ট আমি ক'ম যে আসামিজ ইজ এ কি নিঅ' ইণ্ডো আৰিয়ান লেংগুৱেজ, এইটো মন কৰিব, এটা ষ্টাৰ্ট ইট হ'ব ইয়াত, কাৰণ ইণ্ডো আৰিয়ান লেংগুৱেজ বুলি কৈছে। এতিয়া ইণ্ডো আৰিয়ান লেংগুৱেজ মানে কি হয়? ইণ্ডো আৰিয়ান লেংগুৱেজবোৰ আচলতে সেইবোৰ লেংগুৱেজ হয় যিবোৰ ইভল্ভ হৈছে, একচুৱেলি সেইবোৰ ইভল্ভ হৈছে কোনটো লেংগুৱেজৰ পৰা, সংস্কৃত লেংগুৱেজৰ পৰা ইভল্ভ হৈছে। ঠিক আছে, চ' সেইকাৰণে নিঅ' বুলি কোৱা হৈছে। নিঅ' মিনছ নিউ, নিঅ' বা নতুন বা নিউ। ঠিক আছে, তো এট ফাৰ্ষ্ট আমাৰ ভাৰতবৰ্ষত সংস্কৃত লেংগুৱেজৰ প্ৰচলন আছিল, তো সেইবোৰ সময়তে কিছুমান সংস্কৃত লেংগুৱেজৰ পৰা কিছুমান লেংগুৱেজ ডেভেলপড হ'ল বা ইভল্ভ হ'ল, সেই লেংগুৱেজবোৰকে কি কোৱা হয়, নিঅ' ইণ্ডো আৰিয়ান লেংগুৱেজেছ। চ' নিঅ' ইণ্ডো আৰিয়ান লেংগুৱেজ বুলি ক'লে কোনকেইটা লেংগুৱেজ আমি দেখা পোৱা যাওঁ, আসামিজ লেংগুৱেজ হয় এটা, তাৰে এক্সাম্পল আসামিজ লেংগুৱেজ হয়, হিন্দী হয়, তাৰপাছত বেংগলী, উৰিয়া, এইবোৰ। ঠিক আছে, এইবোৰ নিঅ' ইণ্ডো আৰিয়ান লেংগুৱেজ হয়। আৰু আসামিজ লেংগুৱেজটো সংস্কৃত লেংগুৱেজৰ পৰা যেতিয়া ইভল্ভ হৈছিল, নিঅ' ইণ্ডো আৰিয়ান লেংগুৱেজ হৈছিল, সেইটো সময় কি আছিল, সেইটো 7th century এডি সময় কথা আছিল। ঠিক আছে, 7th century, তো 7th century সময়ত অসমীয়া লেংগুৱেজ ইভল্ভ হৈছিল। অ'কে, নেক্সট ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন যে ইট ইজ দ্য ইষ্টাৰ্ণ মষ্ট ইণ্ডো আৰিয়ান লেংগুৱেজ এণ্ড ইষ্টাৰ্ণ মষ্ট বুলি কৈছে, ইষ্টাৰ্ণ মষ্ট ইণ্ডো আৰিয়ান লেংগুৱেজ এণ্ড অফিচিয়েল লেংগুৱেজ অফ আসাম, অসমৰ অফিচিয়েল লেংগুৱেজ জানো। ইষ্টাৰ্ণ মষ্ট বুলি কিয় কৈছে, কাৰণ ইণ্ডিয়াখনৰ যিটো আমাৰ ইণ্ডাছ ভেলি চিভিলাইজেশ্যন আছিল, সেই ৱেষ্টৰ পৰা ইষ্টলৈকে যদি এক্সটেণ্ড কৰে, ৱেষ্টৰ পৰা ইষ্টলৈকে যদি আমি এক্সটেণ্ড কৰোঁ, তো তাতে আমি যিমানখিনি ষ্টেটছ আমি কভাৰ কৰোঁ আজিৰ দিনৰ, তো তাৰে ইষ্টাৰ্ণ মষ্ট ষ্টেট যদি হয় সেইখন য'ত ইণ্ডো আৰিয়ান লেংগুৱেজ ব্যৱহাৰ কৰা হয় সেইখন ষ্টেটে হ'ল আসাম। ঠিক আছে, চ' সেইকাৰণে আসামিজ লেংগুৱেজ ইজ দ্য ইষ্টাৰ্ণ মষ্ট ইণ্ডো আৰিয়ান লেংগুৱেজ আৰু অফিচিয়েল লেংগুৱেজ অফ আসাম, অফিচিয়েল লেংগুৱেজ অফ আসাম। এতিয়া
অসমৰ অফিচিয়েল লেংগুৱেজ কেইটা আছে? বৰ্তমান দিনত অসমৰ অফিচিয়েল লেংগুৱেজ তিনিটা হয়, আসামিজ, তাৰোপৰি আছে বেংগলী, বেংগলী আৰু এণ্ড বড়ো। ঠিক আছে, তিনিটা অসমত তিনিটা অফিচিয়েল লেংগুৱেজ আছে, আসামিজ, বেংগলী এণ্ড বড়ো। অ'কে, নেক্সট, দ্য লেংগুৱেজ ইজ ডেভেলপ ফ্ৰম মগাধী প্ৰকৃত। এইটো ইম্পৰ্টেণ্ট হয়, এক্সাম পইণ্টৰ ভিউৰ পৰা ইম্পৰ্টেণ্ট হয়। কোনোবা এটা এক্সামত সুধিছে যে আসামিজ লেংগুৱেজ ইজ ডেভেলপ ফ্ৰম ইন, তাত অপশ্যন দিয়া আছে, তো তাৰে আনচাৰটো কি হ'ব? মগাধী প্ৰকৃত। আসামিজ লেংগুৱেজটো মগাধী প্ৰকৃতৰ পৰা ডেভেলপ কৰা হৈছে। এই টেক্সটবোৰ যে দেখিছে এইবোৰ মগাধী প্ৰকৃত হয়। এতিয়া মগাধী প্ৰকৃত মানে কি হয়? তো মগাধী প্ৰকৃত মানে যিবোৰ আমাৰ এনচিয়েণ্ট ইণ্ডিয়াত যিবোৰ টেক্সট লিখা হৈছিল, সেই টেক্সটবোৰ যিটো ভাষাত লিখা হৈছিল এইটো এটা লেংগুৱেজ হয়। ঠিক আছে, এইটো এটা লেংগুৱেজ হয়। এনচিয়েণ্ট ইণ্ডিয়াত টেক্সটবোৰ যিটো লেংগুৱেজ আছিল সেইবোৰ মগাধী প্ৰকৃত লেংগুৱেজত বা প্ৰকৃত লেংগুৱেজত লিখা হৈছিল। ঠিক আছে, আৰু এই প্ৰকৃত লেংগুৱেজটো কেতিয়া ষ্টাৰ্ট হ'ল? যেতিয়া ডিক্লাইন হ'ল বা সংস্কৃত, পালি এণ্ড সংস্কৃত লেংগুৱেজৰ যেতিয়া ডিক্লাইন হ'ল, যেতিয়া বিলুপ্ত হ'ল, তাৰ পাছত মগাধী প্ৰকৃতৰ ষ্টাৰ্ট হৈছিল। ঠিক আছে, বুজি পাইছোঁ। তো এই মগাধী প্ৰকৃতটো কি হয়? এটা ভাৰ্নিকুলাৰ ইণ্ডো আৰিয়ান লেংগুৱেজ বুলি কোৱা হয়। ঠিক আছে, ভাৰ্নিকুলাৰ ইণ্ডো আৰিয়ান লেংগুৱেজ, যোনে মগাধী প্ৰকৃতে কাক ৰিপ্লেচ কৰিলে, বেদিক সংস্কৃতক ৰিপ্লেচ কৰিলে। ঠিক আছে, বেদিক সংস্কৃত। চ' এই ফাৰ্ষ্ট শ্লাইডখনৰ পৰা আমি কি কি বুজিলোঁ? যে আসামিজ এটা নিউ ইণ্ডো আৰিয়ান লেংগুৱেজ হয়, ইষ্টাৰ্ণ মষ্ট ইণ্ডো আৰিয়ান লেংগুৱেজ আৰু অফিচিয়েল লেংগুৱেজ আসাম হয়, আৰু এই লেংগুৱেজটো ক'ৰ পৰা ডেভেলপ কৰা হৈছে? মগাধী প্ৰকৃতৰ পৰা ডেভেলপ কৰা হৈছে। অ'কে, নেক্সট ইয়াত কৈছে দ্য চাৰিয়া পদাছ আৰ কনচিডাৰ্ড এজ দ্য আৰ্লিয়েষ্ট এক্সাম্পল অফ আসামিজ লিটাৰেচাৰ। এতিয়া চাৰিয়া পদাছবোৰকে কৈছে আৰ্লিয়েষ্ট এক্সাম্পল। যদি একদম আৰ্লিয়েষ্ট এক্সাম্পল আসামিজ লিটাৰেচাৰ পোৱা যাওঁ, তেতিয়া হ'ল চৰ্যাপদ বা চাৰিয়া পদাছ। এতিয়া চৰ্যাপদৰ ওপৰত আমি নেক্সট শ্লাইডত ভালদৰে ডিছকাছ কৰিম। চ' এইটো ইয়াতে এনেকৈ মনত ৰাখিম যে চৰ্যাপদাছৰ পৰা আসামিজ লিটাৰেচাৰ আৰ্লিয়েষ্ট এক্সাম্পল পোৱা যায়। ঠিক আছে, তো চাৰিয়াপদা লিটাৰেচাৰ পাছত কি আহিলে? চাৰিয়াপদাছৰ পিছত আহিলে প্ৰি বৈষ্ণৱ লিটাৰেচাৰ, মানে প্ৰাক বৈষ্ণৱী যুগৰ লিটাৰেচাৰসমূহ আহিলে। ঠিক আছে, অ'কে, নেক্সট হ'ল দ্য গল্ডেন পিৰিয়ড অফ আসামিজ লিটাৰেচাৰ ৱাজ ডিউৰিং দ্য বৈষ্ণৱ পিৰিয়ড। ঠিক আছে, এইটোতো আমি মানো, আমি সকলোৱে মানো যে বৈষ্ণৱ যিটো এৰা আছিল সেই সময়ত অসমীয়া ভাষাৰ গল্ডেন পিৰিয়ড বা সোণালী যুগ আছিল। ঠিক আছে, কিয়? সেই সময়ত অসংখ্য বৰগীত লিখা হৈছিল। ঠিক আছে, অসংখ্য বৰগীত লিখিছিল শংকৰদেৱ এণ্ড মাধৱদেৱ। ঠিক আছে, শংকৰদেৱ এণ্ড মাধৱদেৱ। চ' তেওঁলোকে কোনটো ভাষাত তেওঁলোকে টেক্সটবোৰ লিখিছিল? সেই ভাষাটো হ'ল ব্ৰজাৱলী। ব্ৰজাৱলী ভাষাত তেওঁলোকে টেক্সটবোৰ লিখিছিল। ঠিক আছে, আৰু সেইটো সময়ত কি বুলি কোৱা হয়? দিছ ইজ দ্য পিক অফ দ্য আসামিজ লিটাৰেচাৰ। পিক পইণ্ট আছিল আসামিজ লিটাৰেচাৰ। অ'কে, নেক্সট আমি পালোঁ যে লাহে লাহে বস্তুবোৰ ইভল্ভ হৈ আহিছে, ভাষাটো ইভল্ভ হৈ আহিছে লাহে লাহে। চ' লাহে লাহে 12th century পৰা আমি দেখা পালোঁ যে ভাষাটোত ইভল্ভ হৈ হৈ 19th century যেতিয়া সোমালে, 19শ শতিকাত তেতিয়া হ'ল বাৰ্মিজ ইনভেজন হৈ গ'ল অসমত। ঠিক আছে, বাৰ্মিজ ইনভেজন হৈ যোৱাৰ লগে লগে কি হ'ল? মান আহি গ'ল। ঠিক আছে, মানৰ দিন বুলি কোৱা হয়। তো মান আহিলে, মান কেতিয়া আহিছিল? চ' বাৰ্মিজ ইনভেজন ষ্টাৰ্টিং হৈছিল 1817ৰ পৰা 1826লৈকে মানৰ দিন আছিল। তো এইটোকে আমি কওঁ মানৰ দিন। ঠিক আছে, 1817ত ইনভেজন হৈছিল একজেক্টলি, বাট একজেক্টলি যদি ষ্টাৰ্ট বুলি কওঁ, তো ষ্টাৰ্টিং হৈছিল 1821ৰ পৰা 1826। চ' এই সময়ত আসামিজ লিটাৰেচাৰ ডাৰ্কেষ্ট পিৰিয়ড বুলি কোৱা হৈছে, ডাৰ্ক, কোলা অধ্যায়। কিয় কোলা অধ্যায় বুলি কোৱা হৈছে? কাৰণ আসামিজ যিমানখিনি টেক্স ইভল্ভ হৈছিল লাহে লাহে, সেই বাৰ্মিজ ইনভেজনৰ সময়ত সকলোবোৰ জ্বলাই দিয়া হৈছিল। ঠিক আছে, যে বহুতকেইখন নভেলছ, বহুতকেইখন তেওঁলোকে যিমান হিষ্টৰিকেল বুকছ লিখিছিল বা ক্ৰনিকেলছ লিখিছিল, সেই সকলোবোৰ জ্বলাই ধ্বংস কৰি দিয়া হৈছিল। চ' সেইকাৰণে ডাৰ্কেষ্ট পিৰিয়ড অফ আসামিজ লিটাৰেচাৰ বুলি বাৰ্মিজ ইনভেজনৰ সময়কণক কোৱা হয়। ঠিক আছে, চ' ইয়াতে বাৰ্মিজ ইনভেজনটো আমি আসাম হিষ্ট্ৰী পাৰ্টত আমি পঢ়িম, কিন্তু লিটাৰেচাৰ পাৰ্চপেক্টিভত কিয় ইম্পৰ্টেণ্ট? কাৰণ সেই সময়ত আসামিজ লিটাৰেচাৰবোৰ ধ্বংস কৰি দিয়া হৈছিল। ঠিক আছে, চ' ইয়াতে মই এটা কুৱেশ্যন সুধিব বিচাৰিছোঁ আপোনালোকক, যে বাৰ্মিজ ইনভেজন ষ্টাৰ্ট হৈছিল প্ৰথম 1817, তো কিয় বাৰ্মিজ ইনভেজন ষ্টাৰ্ট হৈছিল, আৰু সেই সময়ত আহোম কিং কোন আছিল? আহোম কিং, বাৰ্মিজ ইনভেজন হোৱাৰ সময়ত আহোম কিং কোন আছিল? আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব। চ' সেইটো সময়ত বদন বৰফুকনে যেতিয়া পূৰ্ণানন্দ বুঢ়াগোহাঁইক
তেওঁ অটোক্রেসিৰ পৰা আঁতৰাবৰ কাৰণে বাৰম্বাৰ চেষ্টা কৰিছিল আৰু পৰা নাছিল। সেই সময়ত বদন বৰফুকনে বাৰ্মিজৰ হেল্প লৈছিল আৰু বাৰ্মিজৰ হেল্প লৈ আহি তেওঁ অসমত বাৰ্মিজ ইনভেজন কৰাইছিল। ঠিক আছে, চ' আমি তেনেকৈ মনত ৰাখিম আৰু হিষ্টৰিকেল পাৰ্চপেক্টিভ আমি ভালদৰে টপিকবোৰ পঢ়িম। নেক্সট আহিলে আণ্ডাৰ ব্ৰিটিছ ৰুল, যেতিয়া ব্ৰিটিছ আহি গ'ল অসমত, দ্য ইম্প'জিশ্যন অফ বেংগলী এজ দ্য অফিচিয়েল লেংগুৱেজ লেড টু ৰিচেণ্টমেণ্ট। ব্ৰিটিছ আহি অসমত কি কৰিলে, বেংগলীটো ইম্প'জ কৰিলে যে বেংগলী লেংগুৱেজটো অফিচিয়েল লেংগুৱেজ হ'ব অসমৰ। ঠিক আছে, যেতিয়া বেলেগ এটা ভাষা অফিচিয়েল লেংগুৱেজ কৰি দিয়া হয় আৰু সেই ভাষাটোৰ লাহে লাহে প্ৰচলন কমি আহে আৰু এটা সময়ত বিলুপ্ত হয় সেই ভাষাটো। ঠিক আছে, তো বেংগলী যেতিয়া অফিচিয়েল লেংগুৱেজ হৈ গ'ল, বেংগলী অফিচিয়েল লেংগুৱেজ হোৱা সেইকণকো ডাৰ্ক এজ বুলি কোৱা হয়। 1836ৰ পৰা 1873 বেংগলী লেংগুৱেজটো অসমৰ অফিচিয়েল লেংগুৱেজ হৈ থাকিলে। ঠিক আছে, সেই সময়ত কোনো ধৰণৰ আসামিজ টেক্সট স্কুলবিলাকত পঢ়োৱা নাছিল। প্ৰাইমেৰী লেভেল বা হায়াৰ ছেকেণ্ডেৰী লেভেলতো অসমীয়া কোনো ধৰণৰ প্ৰচলন হোৱা নাছিল। এই বস্তুটো কিয় কৰা হৈছিল বেংগলী নেক্সট অফিচিয়েল লেংগুৱেজ, কাৰণ সেই সময়ত যিটো আমাৰ লজবোৰ আছিল, কোৰ্ট লেংগুৱেজবোৰ, সেইবোৰ পাৰ্চিয়ানত আছিল আৰু সেই পাৰ্চিয়ানবোৰ ৰিপ্লেচ কৰি আকৌ অসমীয়া ভাষাত লিখাৰ কাৰণে বহুত সময়ৰ প্ৰয়োজন আছিল। তো সেইটো কাৰণে কি কৰিছিল যে ওচৰতে বেংগল আছিল, তো বেংগলৰ ভাষাটোকে তেওঁলোকে ইয়াত আনি বেংগলৰ পৰা ক্লাৰ্কছ আনিছিল, বিভিন্ন ধৰণৰ কৰ্মচাৰী আনিছিল আৰু সেই সময়ত অফিচিয়েল লেংগুৱেজ হিচাপে বেংগলীটো তেওঁলোকে ইম্প'জ কৰি দিছিল 1836ৰ পৰা 1873। কিন্তু সেই সময়ত যিবোৰ আমাৰ মিছনেৰী, বাপ্টিষ্ট মিছনেৰী মানুহ আহিছিল, ঠিক আছে, বাপ্টিষ্ট মিছনেৰী মানুহ আহিছিল, তেওঁলোকে কি কৰিছিল, অসমীয়া ভাষাটো ৰিভাইভ কৰিবৰ কাৰণে চেষ্টা কৰিছিল। তাৰে এটা এক্সাম্পল যদি দিওঁ মই, তাৰে এটা এক্সাম্পল হ'ল নাথান ব্ৰাউন। এওঁলোকৰ ওপৰত আমি ভালদৰে নেক্সট ভিডিঅ'ত পঢ়িম যে নাথান ব্ৰাউন বাপ্টিষ্ট মিছনাৰী, তেওঁ একচুৱেলি তেওঁলোকে ধৰ্ম প্ৰচলনৰ কাৰণে আহিছিল। ইয়াত আহি দেখিছিল যে এই ভাষাটোৰ বিলুপ্ত হ'ব গৈ আছে, তেওঁলোকে টেক্সটবোৰ, তেওঁলোকে যিবোৰ তেওঁলোকৰ ৰিলিজিয়াছ বুকছবোৰ অসমীয়ালৈ কনভাৰ্ট কৰিছিল আৰু নাথান ব্ৰাউন আছিল এজন নটেবল ব্যক্তি। ঠিক আছে, আৰু 1874ত কি হ'ল, 1874ত কি হ'ল, অসমখন এখন চিফ কমিশ্যনাৰ্ছ প্ৰভিন্স হিচাপে ঘোষণা কৰি দিয়া হ'ল। তাৰপাছতে 1873ত বেংগলী ভাষাটো ষ্টপ কৰি দিয়া হ'ল, আকৌ আসামিজ লেংগুৱেজটো অফিচিয়েল লেংগুৱেজ হিচাপে লৈ অহা হ'ল চিফ কমিশ্যনাৰ্ছ প্ৰভিন্স ঘোষণা কৰাৰ পাছত। ঠিক আছে, চ' সেইটো সময়ত দেখা পোৱা গৈছিল যে কেইজনমান ব্যক্তিয়ে অসমীয়া ভাষাটো ৰিভাইভ কৰিবৰ কাৰণে বহুত চেষ্টা কৰিছিল। তাৰে ভিতৰত আছিল হেমচন্দ্ৰ বৰুৱা, গুণাভিৰাম বৰুৱা, আনন্দৰাম ঢেকিয়াল ফুকন। এই যিকেইটা মই নাম ক'লোঁ আপোনালোকে লিখি যাওক, যে হেমচন্দ্ৰ বৰুৱা, গুণাভিৰাম বৰুৱা আৰু আনন্দৰাম ঢেকিয়াল ফুকন। চ' আনন্দৰাম ঢেকিয়াল ফুকনে কেইখনমান ইম্পৰ্টেণ্ট কিতাপ লিখিছিল সেই সময়ত। ঠিক আছে, তাৰে ভিতৰত কেইখনমান ইম্পৰ্টেণ্ট কিতাপ মই ইয়াতে লিখি দিছোঁ। এখন হ'ল ইংলেণ্ডৰ বিৱৰণখন কেতিয়া লিখিছিল, 1847ত ইংলেণ্ডৰ বিৱৰণ লিখিছিল। নেক্সট, অসমীয়া ল'ৰাৰ মিত্ৰ লিখিছিল 1849ত। এই দুখন ইম্পৰ্টেণ্ট কিতাপ। এই দুখনত APSCয়ে বাৰে বাৰে কুৱেশ্যন সুধিছে, হুইচ অফ দ্য ফলোয়িং বুক ৱাজ ৰিটেন বাই আনন্দৰাম ঢেকিয়াল ফুকন, এইখনৰ ওপৰত 2-3 বাৰ কুৱেশ্যন সুধিছে। চ' আগন্তুক এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব। আৰু এখন ইম্পৰ্টেণ্ট কিতাপ লিখিছিল, ভেৰি ইম্পৰ্টেণ্ট কিতাপ লিখিছিল তেওঁ, সেইখন হ'ল এ ফিউ ৰিমাৰ্কছ অন আসামিজ লেংগুৱেজ। ঠিক আছে, অৰ ভাৰ্নিকুলাৰ এডুকেশ্যন ইন আসাম। তো এই তিনিখন কিতাপ আনন্দৰাম ঢেকিয়াল ফুকনে লিখিছিল টু ৰিষ্টৰ আসামিজ লেংগুৱেজ ইন দ্য অফিচিয়েল লেংগুৱেজ অফ আসাম। ঠিক আছে, আৰু সেই টেক্সটবুকবোৰ তেওঁ সেই সময়ত চেষ্টা কৰিছিল যে সেই টেক্সটবুকবোৰৰ কিছুমান ইম্পৰ্টেণ্ট চেপ্টাৰ্ছ স্কুলৰ একাডেমিক্সতো যেন ইনক্লুড কৰিব পাৰে। ঠিক আছে, বুজিলোঁ, এইটোৱে ব্ৰিফলি এটা হিষ্ট্ৰী হয় আসামিজ লিটাৰেচাৰ। এতিয়া আমি কেইটামান ইম্পৰ্টেণ্ট পইণ্টছৰ ওপৰত পঢ়ি ল'ম। প্ৰথমটো হ'ল দ্য এনচিয়েণ্ট এৰাৰ প্ৰথমটো টপিক হ'ল দ্য চাৰ্যপদাছ বা চৰ্যাপদ। চৰ্যাপদবোৰ কি আছিল, তো চৰ্যাপদবোৰ আমি দেখিলোঁ যে অল্ডেষ্ট এভেইলেবল টেক্সট, অসমীয়া লিটাৰেচাৰ যদি অল্ডেষ্ট এভেইলেবল টেক্সট আছিল সেয়া হ'ল চৰ্যাপদ। ঠিক আছে, কম্প্ৰাইজ এষ্টৰিক বুদ্ধিষ্ট ব্ৰজৰায়ণা চেক ছংছ চাহাজাকাল। এতিয়া বুদ্ধিষ্ট, আচলতে এই চৰ্যাপদবোৰ বুদ্ধিষ্ট টেক্স আছিল। ঠিক আছে, এইবোৰ আছিল বুদ্ধিষ্ট টেক্স, মনত থাকিব। চৰ্যাপদবোৰ কি আছিল, বুদ্ধিষ্ট টেক্স আছিল,
তো বুদ্ধিষ্টৰ বজ্রায়ণা সেক্টে এই টেক্সটবোৰ লিখিছিল, বজ্রায়ণা সেক্ট, ঠিক আছে। এতিয়া মই বুজাই দিওঁ বজ্রায়ণা সেক্ট কি হয়। আচলতে বুদ্ধিজৰ কিছুমান ব্ৰাঞ্চ আছে, ঠিক আছে, বুদ্ধিজিমৰ ব্ৰাঞ্চ আছে, ঠিক আছে। তো তাৰে এটা ব্ৰাঞ্চ হ'ল থেৰবাদা ব্ৰাঞ্চ, তাৰপিছত হ'ল মহায়ানা আৰু বজ্রায়ণা, ঠিক আছে। এই তিনিটা ব্ৰাঞ্চৰ যিটো বজ্রায়ণা সেক্ট, এই সেক্টবোৰ কেনেকৈ ডেভেলপ হয়, যাতে বুদ্ধিজিমৰ যিমান ধৰ্মাৱলী মানুহ আছে তাৰে এটা গ্ৰুপ অফ মানুহে কি কৰে, এটা নতুন সেক্ট তেওঁলোকে ফৰ্ম কৰে, যাত য'ত আইডিঅলজিছবোৰ বেলেগ সেক্টতকৈ অলপ বেলেগ হয়, ঠিক আছে। তেওঁলোকৰ আইডিঅলজিছবোৰ বেলেগ হোৱাৰ কাৰণে তেওঁলোকে সেই পৰা ফাট মেলি আহে আৰু তেওঁলোকে নিজৰ টেক্সট লিখা ষ্টাৰ্ট কৰিলে। আৰু সেই বজ্রায়ণা সেক্টৰ যিখিনি চৰ্যাপদ আছিল সেয়া আছিল আসামিজ লেংগুৱেজৰ অল্ডেষ্ট এভেইলেবল টেক্সট, ঠিক আছে, বুজি পালোঁ। নেক্সট মেইন টেক্সট কি আছিল, চৰ্যা গীতিকোষ, অলছ' নন এজ বুদ্ধ দোহাৰ অৰ চৰ্যা গীতাছ। এইটো ইম্পৰ্টেণ্ট হয়, মেইন টেক্সট কি আছিল, চৰ্যা গীতিকোষ, বুদ্ধ দোহাৰ অৰ চৰ্যা গীতাছ, ঠিক আছে, মনত থাকিব। তো চৰ্যাপদবোৰ কোনে লিখিছিল, চৰ্যাপদবোৰ আচলতে চৰ্যাপদবোৰ লিখিছিল চব ৰাপাই লিখিছিল, এইটো মনত ৰাখিব আপোনালোকে। তো আচলতে চৰ্যাপদবোৰ কোনে লিখিছিল, চৰ্যাপদবোৰ চব্ৰাপাই লিখিছিল। চৰ্যাপদবোৰ আচলতে কি হয়, চৰ্যাপদবোৰ কালেকশ্যন অফ কি হয়, মিষ্টিক পয়েমছ। তো মিষ্টিক পয়েমছ মানে কি হয়, এইটো আচলতে কিছুমান কবিতা হয়। মিষ্টিক শব্দটো কিয় ইউজ কৰিছে, কাৰণ ৰিলিজিয়াছ কবিতা হয়। তেওঁলোকৰ মেইন উদ্দেশ্য আছিল যে বুদ্ধিজিমটো কেনেকৈ অসমত আহি প্ৰচাৰ কৰিব পাৰে, অসম আৰু নিয়েৰবাই এৰিয়াবিলাকত কেনেকৈ বুদ্ধিজিম প্ৰচাৰ কৰিব পাৰে। তো চৰ্যাপদ তেওঁলোকে লিখিছিল, আৰু অসমত যেতিয়া চৰ্যাপদবোৰ আহিছিল সেইবোৰ তান্ত্ৰিক টেক্সট ফৰ্মত আহিছিল, ঠিক আছে। এই চৰ্যাপদবোৰ অসমত যেতিয়া আহিছিল অসমীয়া ভাষাত তান্ত্ৰিক টেক্সট ফৰ্মত আহিছিল, ঠিক আছে। আৰু এইবোৰ বেছিকেলি কিহত লিখা হৈছিল, চিম্বলিক ফৰ্ম আৰু এলফাবেটিকেল ফৰ্মত লিখা হৈছিল, ঠিক আছে, বুজিলোঁ। তো চৰ্যাপদবোৰ কি হয়, চৰ্যাপদবোৰ বুদ্ধিষ্ট টেক্সট হয়। কোনটো কালতে এইবোৰ কোনে লিখিছিল, চব্ৰাপাই লিখিছিল, কোনটো ছেক্টৰ, বজ্রায়ণা ছেক্টৰ, ঠিক আছে, মনত থাকিব। আৰু অল্ডেষ্ট এভেইলেবল আসামিজ টেক্সট যদি কয় সেইবোৰ চৰ্যাপদ হয়। এই চৰ্যাপদবোৰ ক'ৰ পৰা ৰিকভাৰ কৰা হৈছিল, এইবোৰ নেপালত পোৱা গৈছিল, ঠিক আছে, নেপালৰ পৰা এইবোৰ ৰিকভাৰ কৰা হৈছিল, ঠিক আছে। আৰু মেইন টেক্সট বুলি কোৱা হ'লে চৰ্যাপদৰ হ'ল চৰ্যা গীতিকোষ, বুদ্ধ দোহাৰ আৰু চৰ্যা গীতাছ। এইবোৰ কিহত লিখা হয়, এইটো এটা ইম্পৰ্টেণ্ট হয় এক্সাম পইণ্ট অফ ভিউৰ পৰা, এইবোৰ চিম্বলিক আৰু এলফাবেটিকেল ফৰ্মত লিখা হয়। অ'কে, বুজি পাইছোঁ। নেক্সট আমি এতিয়া যেতিয়া প্ৰি বৈষ্ণৱ এৰাত আহিলোঁ, এনচিয়েণ্ট এৰাৰ পৰা যেতিয়া আমি প্ৰি বৈষ্ণৱ এৰাত আহিলোঁ, প্ৰি বৈষ্ণৱ এৰাত বা প্ৰাগ বৈষ্ণৱী যুগত কেইজনমান নটেবল কবি আছিল, তেওঁলোকে কিছুমান নিজৰ সৃষ্টি কৰিছিল সেই সময়ত সৃষ্টি কৰা ইমান সহজ নাছিল। তো মই কৈ আছোঁ তেওঁলোকে কিবোৰ বস্তু সৃষ্টি কৰিছিল, কেনেকৈ সৃষ্টি কৰিছিল। তো তাৰে ভিতৰত এজন ইম্পৰ্টেণ্ট ব্যক্তি হ'ল হেম সৰস্বতী, ঠিক আছে। হেম সৰস্বতী দুৰ্লভ নাৰায়ণৰ কোৰ্টত আছিল, ঠিক আছে। তেওঁ কাৰ ছত্ৰচাৰ্য আছিল, দুৰ্লভ নাৰায়ণ। ইম্পৰ্টেণ্ট হয় এক্সাম পইণ্ট অফ ভিউৰ পৰা, ভেৰি ইম্পৰ্টেণ্ট হয়। আগন্তুক আসাম পুলিচ ছাব ইন্সপেক্টৰ, ADRE বা APSC প্ৰত্যেক এক্সামতে এইবোৰ টপিক ইম্পৰ্টেণ্ট হয়, যে সুধিব পাৰে যে হেম সৰস্বতী ৱাজ পেট্ৰনাইজ বাই হুইচ কিং, তাত দিয়া থাকিব দুৰ্লভ নাৰায়ণ, নৰনাৰায়ণ, ঠিক আছে, আহোম ৰজা কাৰোবাৰ নামো দি দিব পাৰে। তো ঠিক আছে, তাৰ আনচাৰটো কি হ'ব, দুৰ্লভ নাৰায়ণ অফ কমতা, ঠিক আছে। তো কমতা বা কমতাপুৰ, এতিয়া কমতা কি হয়, কমতাখন প্ৰেজেণ্ট ডে বা কমতাপুৰখন কি হয়, আজি প্ৰেজেণ্ট ডে কি হয়, যিখন কামৰূপ নগৰ আছিল, কামৰূপ নগৰ মানে প্ৰেজেণ্ট ডে নৰ্থ গুৱাহাটী, প্ৰেজেণ্ট ডে নৰ্থ গুৱাহাটীৰ যিটো ৱেষ্ট ছাইডে যিটো এখন ৰাজ্য স্থাপন কৰা হৈছিল, সেইখনকে কি হৈছিল, সেইখনকে কমতা ৰাজ্য বুলি কোৱা হয়, ঠিক আছে, কমতা বা কমতাপুৰ। সেই কোনে কমতা ৰাজ্যৰ স্থাপনা কৰিছিল, সেইজন হ'ল সন্ধিয়া, ভেৰি ইম্পৰ্টেণ্ট, সন্ধিয়া ৱাজ দ্য ফাউণ্ডাৰ অফ কমতাপুৰ। 1257 CE-ত তেওঁ কি কৰিলে, এই কামৰূপ নগৰৰ পৰা ৱেষ্টৰ ফালে গৈ কমতাপুৰ তেওঁ ফৰ্ম কৰিলে। আজিৰ প্ৰেজেণ্টে কমতাপুৰ হ'ল যিটো গোৱালপাৰা, বঙাইগাঁও, আপটুল ইণ্ডিয়াত, অসমত ক'ব গ'লে আপটুল ইণ্ডিয়াৰ ছাইডত কোচবিহাৰ আৰু বাংলাদেশৰ কিছুমান, আজি প্ৰেজেণ্টে বাংলাদেশৰ কিছুমান ৰিজনো কমতাপুৰত পৰে, ঠিক আছে। 1257 CE-ত সন্ধিয়াই কমতাপুৰৰ স্থাপন কৰিছে, ঠিক আছে, বুজি পালোঁ। তো দুৰ্লভ নাৰায়ণ কোঁৱৰ ৰজা আছিল,
পেট্রোনাইজ বাই কিং দুর্লভ নারায়ণ, সেই দুর্লভ নারায়ণৰ ৰাজসভাতে হেম সৰস্বতী আছিল। ঠিক আছে, বুজিলোঁ। হিজ লিটারেচাৰ ইজ কনচিডাৰ্ড এজ দ্য ফাৰ্ষ্ট ৰিটেন আসামিজ লিটারেচাৰ। যদি কোনোবা কবিৰ যদি ৰিটেন লিটারেচাৰ যদি এভিডেন্স আছে, তো ফাৰ্ষ্ট ৰিটেন আসামিজ লিটারেচাৰ বুলি ক'ব গ'লে হেম সৰস্বতী। ভেৰি ইম্পৰ্টেণ্ট, এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট হয় যে ফাৰ্ষ্ট ৰিটেন আসামিজ লিটারেচাৰ কোনজন পয়েটৰ হয়, হেম সৰস্বতী। ঠিক আছে, নেক্সট, হেম সৰস্বতীৰ কি কি লিখিছিল? প্ৰহ্লাদ চৰিত্ৰ লিখিছিল ডেস্ক্ৰিপটিভ ফৰ্মত, মানে বহলা ফৰ্মত, বহলাই লিখিছিল প্ৰহ্লাদ চৰিত্ৰ আৰু হৰগৰি সংবাদ। ঠিক আছে, হৰগৰি সংবাদ নেৰেটিভ ফৰ্মত, মানে কৈ গৈছিল নেৰেটিভ ফৰ্মত হৰগৰি সংবাদ আৰু প্ৰহ্লাদ চৰিত্ৰ ডেস্ক্ৰিপটিভ ফৰ্মত। মনত থাকিব, ইম্পৰ্টেণ্ট হয় এক্সাম পইণ্ট অফ ভিউৰ পৰা। আমি কেনেকৈ মনত ৰাখিম? হেম সৰস্বতী হ'লে প্ৰহ্লাদ চৰিত্ৰ আৰু হৰগৰি সংবাদ। ঠিক আছে, মনত থাকিব। নেক্সট ইম্পৰ্টেণ্ট পাৰ্চনেলিটি হ'ল ৰুদ্ৰকণ্ডলী। ৰুদ্ৰকণ্ডলী কিয় ইম্পৰ্টেণ্ট হয়? কাৰণ ৰুদ্ৰকণ্ডলী কাৰ ছত্ৰছায়াত বা পেট্ৰনাইজ কোনে কৰিছিল? কছাৰী ৰজা তাম্ৰধ্বজ। কছাৰী ৰজা তাম্ৰধ্বজে ৰুদ্ৰকণ্ডলীক পেট্ৰনাইজ কৰিছিল আৰু তেওঁ কি কৰিছিল? ট্ৰান্সলেটেড এপিছ'ডছ ফ্ৰম মহাভাৰতৰ দ্ৰোণ পৰ্ব। এতিয়া সেই সময়ত যিমানবোৰ কবি আছিল, তো তেওঁলোকৰ নিজৰ ক্ৰিয়েশ্যন বহুত কম আছিল, কাৰণ সেই সময়ত এডুকেশ্যন ইমান নাছিল আৰু মানুহৰ থিংকিং কেপাচিবিলিটি ইমান নাছিল, কাৰণ ভাষাটো নতুনকৈ ডেভেলপ হৈছে। চ' তেওঁলোকে কি কৰিছিল? তেওঁলোকে বেছিকেলি, তেওঁলোকে এইটো ইম্পৰ্টেণ্ট হয় দেই, এই বস্তুটো আপোনালোকে মন কৰিব, গোটেই টপিকটোৰ এটা ইম্পৰ্টেণ্ট মই পইণ্ট ক'ব গৈ আছোঁ। আচলতে তেওঁলোকে ট্ৰান্সলেশ্যনত বেছি গুৰুত্ব দিছিল, ট্ৰান্সলেশ্যন বা অৰ ট্ৰান্সক্ৰিয়েশ্যন। ঠিক আছে, অনুবাদ অথবা অনুসৃষ্টি। ঠিক আছে, অনুবাদ অথবা অনুসৃষ্টিৰ ওপৰত তেওঁলোকে বেছিকেলি গুৰুত্ব দিছিল। কিয় গুৰুত্ব দিছিল? কাৰণ সেই সময়ত অসমীয়া বা সেই যিটো সময়ত অসমীয়া ভাষাৰ উৎপত্তি হৈ আছিল, সেই সময়ত অসমীয়াত তাৰ আগত কোনো টেক্সট নাছিল। চ' তেওঁলোকে এইবোৰ যেনেকৈ মহাভাৰত, ৰামায়ণ, ঠিক আছে, এই টেক্সটবোৰ তেওঁলোকে অনুবাদ কৰিব চেষ্টা কৰিছিল বা অনুসৃষ্টি কৰিব চেষ্টা কৰিছিল। ঠিক আছে, চ' ৰুদ্ৰকণ্ডলী বুলি যদি কওঁ আমি, কাৰ ছত্ৰছায়াত আছিল তেওঁ? তাম্ৰধ্বজৰ ছত্ৰছায়াত আছিল, কছাৰী কিং তাম্ৰধ্বজ। ঠিক আছে, ট্ৰান্সলেটেড এপিছ'ডছ ফ্ৰম মহাভাৰত, মহাভাৰতৰ দ্ৰোণ পৰ্বটো তেওঁ অসমীয়ালৈ অনুবাদ কৰিছিল। এতিয়া দ্ৰোণ, মহাভাৰতত টোটেল কেইটা পৰ্ব আছে বাৰু? টোটেল পৰ্ব আছে, টোটেল পৰ্ব মহাভাৰতত আছে 18টা পৰ্ব, 18 পৰ্বছ। ঠিক আছে, সেই 18টা পৰ্বৰ যদি ফাৰ্ষ্ট পৰ্ব বুলি কোৱা যায়, ফাৰ্ষ্ট পৰ্ব হ'ল আদি পৰ্ব। ঠিক আছে, যদি প্ৰথমটো হ'ল সেইটো আদি পৰ্ব, আৰু তেনেকৈ গৈ গৈ 18টা পৰ্ব আছে, যিটো 18 নম্বৰ পৰ্ব হ'ল সেইটো সৰ্ভাগ্ৰহণা পৰ্ব বুলি কয়। ঠিক আছে, 18টো কি বুলি কয়? মইতো জাষ্ট এডিশ্যনেল ইনফৰ্মেশ্যন হিচাপে কৈ দিছোঁ, সৰ্ভাগ্ৰহণা পৰ্ব বুলি কয়। ঠিক আছে, সৰ্ভাগ্ৰহণা পৰ্ব বুলি কোৱা হয় এইটো 18 পৰ্বত। আৰু যিটো দ্ৰোণ পৰ্ব, দ্ৰোণ পৰ্বটো হ'ল 7 নম্বৰ যিটো পৰ্ব। ঠিক আছে, আচলতে পৰ্ব মানে চিম্পলি মহাভাৰতখন 18খন কিতাপত বা 18টা টেক্সত ভাগ কৰি থোৱা হৈছে, তাৰে 7 নম্বৰ টেক্সখনেই হ'ল দ্ৰোণ পৰ্ব। এইখন কিয় ইম্পৰ্টেণ্ট হয়? কাৰণ এই দ্ৰোণ পৰ্বখনতে যিমানকেইটা ৱাৰিয়ৰ আছিল সেই সময়ত, একদম গ্ৰেট ৱাৰিয়ৰ, যেনেকৈ যিমান ইম্পৰ্টেণ্ট ৱাৰিয়ৰ আছিল সেই সময়ত, তেওঁলোকৰ মৃত্যু হৈছিল এই দ্ৰোণ পৰ্বখনতে লিখা আছে। ঠিক আছে, তো সেইকাৰণে সেই দ্ৰোণ পৰ্বখন, মহাভাৰতৰ দ্ৰোণ পৰ্বখন ৰুদ্ৰকণ্ডলীয়ে কি কৰিছিল? ট্ৰান্সলেট কৰিছিল। ভেৰি ইম্পৰ্টেণ্ট, ট্ৰান্সলেটে কৰিছিল। ঠিক আছে, নেক্সট আহি গ'ল কবিৰত্ন সৰস্বতী। কবিৰত্ন সৰস্বতী কি কৰিছিল? তেওঁ কম্পোজ দ্ৰোণ পৰ্বজ জয়দ্ৰথ বধ। দ্ৰোণ পৰ্বৰ যিটো মই কৈছিলোঁ যে দ্ৰোণ পৰ্বখনত কিতাপ, সেই চেপ্টাৰটো শেষৰ ফালে যিমানকেইটা গুৰুত্বপূৰ্ণ যোদ্ধা আছিল সেই সময়ত, সেইসকলৰ অলমষ্ট মৃত্যু হৈছিল। তো জয়দ্ৰথৰ বধৰ, সেই দ্ৰোণ পৰ্ব জয়দ্ৰথ পৰ্বৰ, জয়দ্ৰথ বধৰ পাৰ্টটো কবিৰত্ন সৰস্বতীয়ে কি কৰিছিল? কম্পোজ কৰিছিল। দ্ৰোণ পৰ্ব জয়দ্ৰথ বধৰ কাহিনীটো কাব্য আকাৰেৰে তেওঁ বৰ্ণনা কৰিছিল। ঠিক আছে, মনত থাকিব, কবিৰত্ন সৰস্বতীয়ে কি কৰিছিল? জয়দ্ৰথ বধৰ দ্ৰোণ পৰ্বটো তেওঁ কম্পোজ কৰিছিল। আৰু ৰুদ্ৰকণ্ডলী কি হ'ব? মহাভাৰতৰ দ্ৰোণ পৰ্ব, ৰুদ্ৰ দ্ৰোণ। ঠিক আছে, মনত থাকিব, মনত থাকিব, অ'কে। নেক্সট আহি গ'ল হৰিহৰ বিপ্ৰ, হৰিবৰ বিপ্ৰ। ঠিক আছে, হৰিবৰ বিপ্ৰ দুৰ্লভ নাৰায়ণৰ ছত্ৰছায়াত আছিল, চি ৱাজ দ্য কোৰ্ট পয়েট অফ দুৰ্লভ নাৰায়ণ, মনত থাকিব, এইটো ইম্পৰ্টেণ্ট, মনত ৰাখিব। নেক্সট অথৰ্ড বাবৰুবহনৰ যুদ্ধ, বাবৰুবহনৰ যুদ্ধখন তেওঁ লিখিছিল আৰু লৱকুশৰ যুদ্ধখন পয়েটিক আকাৰে, ঠিক আছে, এইটো কি আকাৰে লিখিছিল? কবিতা আকাৰে লিখিছিল, ইন পয়েটিক ফৰ্ম। ঠিক আছে, ইন কবিতা আকাৰে বা ইন পয়েটিক ফৰ্ম তেওঁ লিখিছিল। ঠিক আছে, তো হৰিবৰ বিপ্ৰয় কাৰ পয়েটৰ আছিল? দুৰ্লভ নাৰায়ণ, প্ৰথম মনত ৰাখিম। আৰু
বাবুৰবহনৰ যুদ্ধ আৰু লবঘোষৰ যুদ্ধ ভেৰি ইম্পৰ্টেণ্ট এক্সাম পইণ্ট অফ ভিউ বা ভেৰি ইম্পৰ্টেণ্ট আসাম পুলিচ এছ আই এ ডি আৰ ই এ পি এছ চি এইবোৰ এক্সামত এনেকুৱা ধৰণৰ কুৱেশ্যন বহুত আহে ৰিপিটেডলি এইবোৰ কুৱেশ্যন আহি থাকে যে বাবুৰবহনৰ যুদ্ধখন কোনে অথৰ কৰিছিল বা লবঘোষৰ যুদ্ধ এই যেতিয়া যুদ্ধ আহে বা যুদ্ধ বুলি কিবা আহে তো সেইটো সময়ত আমি হৰিবৰ বিপ্লৱ মনত ৰাখি দিম মই এনেই এটা ট্ৰিক দিওঁ মনত ৰাখিবৰ কাৰণে যদি কিবা যুদ্ধ কথা আহে যুদ্ধ তো যুদ্ধ কথা আহিলে কাৰ কথা মনত ৰাখিম হৰিবৰ বিপ্ৰ নামটো আমি মনত পেলাম ঠিক আছে মনত থাকিব অ'কে নেক্সট মাধৱ কণ্ডলী তো মাধৱ কণ্ডলীয়ে কি কৰিছিল ৰামায়ণখন তেওঁ ট্ৰান্সলেটেড ৰামায়ণা ইন আইডিঅমেটিক আছামিজ পায়োনিয়ৰিং এফৰ্ট ইন নৰ্থ ইণ্ডিয়া এতিয়া ইয়াৰ পৰা কি বুজিলোঁ যে ৰামায়ণখন অসমীয়ালৈ অনুবাদ কৰিছিল কোনে মাধৱ কণ্ডলী আচলতে এখন ট্ৰান্সলেশ্যন নহয় এখন ট্ৰান্সক্ৰিয়েশ্যন বুলি কয় কি কয় এখন দিছ ইজ ট্ৰান্সক্ৰিয়েশ্যন বা অনুসৃষ্টি কিয় কাৰণে অনুসৃষ্টি বুলি কোৱা হৈছে কাৰণ ৰামায়ণখন যিখন মাধৱ কণ্ডলীয়ে যিখন ৰামায়ণ ট্ৰান্সলেট কৰিছিলে সেই ৰামায়ণখনত বেছিকেলি তেওঁ ৰামায়ণখন অসমৰ যিটো পৰিস্থিতি অসমৰ যেনেকৈ পনিয়ল তাৰপিছত জাম জামু কঁঠাল সেইবোৰ তেওঁ সেই তেওঁৰ অনুসৃষ্টিখনত লিখিছিল যে বনত পনিয়ল খাইছিল জাম জামু এইবোৰ খাইছিল তো অসমীয়া পৰিৱেশ এটাত যেন হৈছিল ৰামায়ণখন অসমৰ ফালে যেন হৈছিল তো সেইটো আকাৰে তেওঁ এই গোটেই সেইখন লিখিছিল ৰামায়ণখন অসমীয়ালৈ অনুসৃষ্টি কৰিছিল তো সেইকাৰণে অনুসৃষ্টি কিন্তু অনুবাদ কিয় নকওঁ এখন অনুবাদ ট্ৰান্সলেশ্যন বুলি কিয় নকওঁ কাৰণ ট্ৰান্সলেশ্যন হ'লে গোটেই থিমটো চেম থাকে মানে গোটেই থিমটো চেম থাকে আৰু জাষ্ট ভাষাটো বেলেগ হয় কিন্তু ইয়াত থিমটো অলপমান চেঞ্জ কৰি দিয়া হৈছিল সেইকাৰণে মাধৱ কণ্ডলী ৰামায়ণখন কি কৰা হৈছিল অনুসৃষ্টি হয় বুলি কোৱা হয় ঠিক আছে মাধৱ কণ্ডলী বুলি কওঁ আমি কি কৰণ কৰিম ৰামায়ণখন অ'কে মনত ৰাখিম ৰামায়ণ মাধৱ কণ্ডলী অ'কে ছাৰ্ফদিন মহামাণিক্য স্কৰ্ট ইন বৰাহী কিংডম তো বৰাহী ৰজা মহামাণিক্য কোৰ্টত আছিল তেওঁ মাধৱ কণ্ডলী মাধৱ মহা ঠিক আছে মা আৰু এইফালে মহামাণিক্য মনত থাকিব বৰাহী ৰজা মহামাণিক্য কোৰ্টত কোন আছিল মাধৱ কণ্ডলী আৰু তেওঁ ৰামায়ণখন অসমীয়ালৈ অনুসৃষ্টি কৰিছিল অনাৰ্ট বাই শংকৰ এইটো ভেৰি ইম্পৰ্টেণ্ট হয় এইটো এ পি এছ চিত সুধি গৈছে যে অপ্ৰমাদী কবি মানে যাৰ কোনো ভুল নাই যাৰ কোনো ক্ৰুটি নাই ঠিক আছে যি লিখে তেওঁ শুদ্ধকৈ লিখে তো সেই অপ্ৰমাদী কবিক কোনে আখ্যা দিছিল সেই আখ্যা দিছিল শংকৰদেৱে ঠিক আছে শংকৰদেৱ অনাৰ্ড হিম উইথ অপ্ৰমাদী কবি চ' এইটো ইম্পৰ্টেণ্ট হৈ পৰে হু টাইটেল অপ্ৰমাদী কবি টু মাধৱ কণ্ডলী তো কোনে দিছিল টাইটেলটো শংকৰদেৱে দিছিল ইম্পৰ্টেণ্ট হয় এক্সাম পইণ্ট অফ ভিউ পৰা ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে চ' মাধৱ কণ্ডলী কি কি মনত ৰাখিম ৰামায়ণখন তেওঁ ট্ৰান্সলেট কৰিছিল ঠিক আছে আৰু মাধৱ মহামাণিক্য বৰাহী ৰজা ঠিক আছে আৰু অপ্ৰমাদী কবি কোনে আখ্যা দিছিল শংকৰদেৱে দিছিল ঠিক আছে মনত থাকিব নেক্সট আহি গ'ল ইম্পৰ্টেণ্ট এটা প্ৰাক বৈষ্ণৱ যুগৰ তেওঁ কবি আছিল বকুল কায়স্থ আচলতে বকুল কায়স্থ এজন ৰিনাউন মেথামেটিচিয়ানহে আছিল ঠিক আছে গণিতজ্ঞ আছিল তেওঁ এজন ৰিনাউন গণিতজ্ঞ আছিল কামৰূপা কিংডমৰ এজন ৰিনাউন গণিতজ্ঞ তেওঁ কিয় ইম্পৰ্টেণ্ট হৈ পৰে বকুল কায়স্থৰ ওপৰত ইম্পৰ্টেণ্ট কুৱেশ্যন আমি দেখিবলৈ পোৱা যাওঁ এইবাৰ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হৈ আছে বকুল কায়স্থ কাৰণ তেওঁ কিতাপত মঞ্জৰীখন তেওঁ কম্পাইল কৰিছিল তেওঁ এখন লিখিছিল আৰু ইন 1434 আৰু যিখন লীলাৱতী এই লীলাৱতীখন তেওঁ অসমীয়ালৈ অনুবাদ কৰিছিল ঠিক আছে ট্ৰান্সলেট কৰিছিল এই লীলাৱতীখন আচলতে কোনে লিখিছিল ভাস্কৰে লিখিছিল তো ভাস্কৰাজ লীলাৱতীখন অসমীয়ালৈ বা বকুল কায়স্থ তেওঁ অনুবাদ কৰিছিল ঠিক আছে তো এইখন কেতিয়া লিখিছিল লীলাৱতীখন ভাস্কৰাজে অলমষ্ট 1150 AD লিখিছিল ঠিক আছে 1150 AD চ' যিহেতু বকুল কায়স্থ এজন গণিতজ্ঞ আছিল চ' তেওঁ পয়েট্ৰি ফৰ্মত সেই সময়ত তেওঁ কবিতাৰ ফৰ্মত ট্ৰিটাইজ দি তেওঁ কিতাবত মঞ্জৰীখন তাত কি কি বস্তু তেওঁ ভৰাইছিল এৰিথমেটিক আমি আজিৰ দিনত ইউজ কৰোঁ তাৰে যিবোৰ বেছিক ফৰ্ম সেই এৰিথমেটিকবোৰ তেওঁ ভৰাইছিল ছাৰ্ভিং এতিয়া আমি যিকোনো ধৰণৰ ছাৰ্ভে কৰিবলৈ হ'লে আমি কিছুমান মেথামেটিকেল ডাটা লাগে ঠিক আছে যিবোৰ আজিকালি আজিৰ দিনত ডাটা এনালাইজ বুলি কোৱা হয় ছাৰ্ভে কৰে তেওঁলোকে যেনেকৈ বৰ্তমান কি স্কিম চলি আছে বৰ্তমান মিছন বসুন্ধৰা চলি আছে মিছন বসুন্ধৰাত কিমান লেন কেডেষ্ট্ৰিয়েল লেন আছে সেইবোৰ আমি পঢ়িম কাৰেণ্ট এফেয়াৰ্ছত পঢ়িছোঁ তো এইবোৰ ছাৰ্ভে কৰে তো সেই ছাৰ্ভে কৰা সময়ত কিতাপত মঞ্জৰীখনত এৰিথমেটিক ছাৰ্ভে কেনেকৈ কৰে তাৰপিছত বুক কিপিং মানে হ'ল যিখিনি ট্ৰানজেকশ্যন বিভিন্ন ধৰণৰ
ট্ৰানজেকশ্যন, ঠিক আছে, ট্ৰানজেকশ্যনছবোৰ কেনেকৈ কৈছিল, মানে আমি চিম্পল ভাষাত ক'ব গ'ল একাউণ্টিং, ঠিক আছে, একাউণ্টিঙৰ ওপৰত। তো কিতাপন মঞ্জৰীখনত কি কি লিখা আছিল, এৰিথমেটিক, ছাৰ্ভিং আৰু বুক কিপিঙৰ ওপৰত তেওঁ পয়েটিক আকাৰত লিখি থোৱা আছিল, ঠিক আছে। চ' বকুল কায়স্থ ইজ এ ভেৰি ইম্পৰ্টেণ্ট পইণ্ট, তেওঁ এজন গণিতজ্ঞ আছিল, ৰিনাউন মেথামেটিচিয়ান ফ্ৰম কামৰূপা কিংডম, ক'ৰ হয় তেওঁ, কামৰূপা কিংডমৰ হয়। নেক্সট, কিতাপত মঞ্জৰী আৰু ভাস্কৰাজ লীলাৱতীখন তেওঁ কম্পাইল কৰিছিল, ঠিক আছে, মনত থাকিব। আৰু কিতাপত মঞ্জৰীখন এৰিথমেটিক, ছাৰ্ভিং আৰু বুক কিপিঙৰ ওপৰত লিখা হৈছিল, অ'কে, মনত থাকিব। চ' আজি যিটো ভিডিঅ' হ'ল, আজি ভিডিঅ'টোত বেছিকেলি ইন্ট্ৰডাকশ্যন, হিষ্ট্ৰী, তাৰপিছত এনচিয়েণ্ট আৰু প্ৰাক বৈষ্ণৱেৰা বা বৈষ্ণৱী যুগৰ আগৰ সময়খিনিৰ কথা আমি ডিছকাছ কৰিলোঁ। চ' আজিৰ ভিডিঅ'টোৰ পৰা আমি কি শিকিলোঁ, আমি যদি শ্বৰ্ট ফৰ্মত, আমি শ্বৰ্টকৈ যদি ছামাৰাইজ কৰোঁ, এট ফাৰ্ষ্ট আমি গম পালোঁ যে সংস্কৃত ভাষা আছিল, সংস্কৃত, তো সংস্কৃত ভাষাৰ সেইটো, সংস্কৃত ভাষাৰ পাছত কি আহিলে, ইণ্ডো আৰিয়ান, ইণ্ডো আৰিয়ান, ইণ্ডো আৰিয়ানবোৰ কি হয়, বেদিক সংস্কৃত হয় বেছিকেলি, বেদিক সংস্কৃত, ঠিক আছে। তো তাৰপাছত কি ডেভেলপ হ'ল, ইভল্ভ হৈছে দেই, এইবোৰ লাহে লাহে ইভল্ভ হ'ল, ইভল্ভ হৈ কি হ'ল, নিঅ' ইণ্ডো আৰিয়ান লেংগুৱেজ হ'ল, নিঅ' ইণ্ডো আৰিয়ান লেংগুৱেজ, ঠিক আছে। তাৰ ভিতৰত ফৰ এক্সাম্পল আমাৰ আছামিজ লেংগুৱেজ আহে, আছামিজ, হিন্দী, বেংগলী, এটচেট্ৰা, অ'কে। তাৰপিছত আহে যিটো আমি পঢ়িলোঁ মগাধী প্ৰকৃত, মগাধী প্ৰকৃত, ঠিক আছে, মগাধী প্ৰকৃতবোৰ কি হয়, এইটো এটা ভাৰ্নেকুলাৰ লেংগুৱেজ হয়, কাৰ কাৰ মাজত হয়, বেদিক সংস্কৃত আৰু, বেদিক সংস্কৃত আৰু এণ্ড পালি, ঠিক আছে, এই দুটা ভাষা যেতিয়া বিলুপ্ত হ'ব হৈছিল, তো সেই সময়ত মগাধী প্ৰকৃত আহিল। তাৰপিছত লাহে লাহে বুদ্ধিষ্ট, বুদ্ধিষ্টসকলে ধৰ্ম প্ৰচাৰৰ কাৰণে কি আৰম্ভ কৰিলে, চৰ্যপদাস, চৰ্যাপদ, ঠিক আছে, চৰ্যাপদৰ আৰম্ভ হ'ল। তো চৰ্যাপদবোৰ বজ্ৰায়ণা ছেক্টে, তেওঁলোকে কোনে প্ৰচলন কৰিছিল, বজ্ৰায়ণা ছেক্ট, বুদ্ধিজিমৰ বজ্ৰায়ণা ছেক্ট, ঠিক আছে, মনত থাকিব, বজ্ৰায়ণা ছেক্ট আৰু চৰ্যাপদবোৰ তেওঁলোকে কিয় তেওঁলোকে প্ৰচাৰ কৰিছিল, যাতে তেওঁলোকে বুদ্ধিজিমটো প্ৰচাৰ কৰিব পাৰে, ঠিক আছে। নেক্সট, তাৰপিছত আহিলে ইম্পৰ্টেণ্ট কিছুমান পয়েটছ আহিলে, যেনেকৈ হেম সৰস্বতী, হেম সৰস্বতী, তাৰপিছত আহিলে বকুল কায়স্থ, ঠিক আছে। চ' আৰু কেইটামান পইণ্ট চাইছিলে আমি পঢ়িলোঁ, চ' এইকেইটা ইনফৰ্মেশ্যন আমি পঢ়িলোঁ। তো ইয়াৰ পৰা আমি কি শিকিলোঁ, যে এইকেইটা পাৰ্ট হ'ল হিষ্টৰিকেল পাৰ্স্পেক্টিভ, হিষ্টৰিকেল পাৰ্স্পেক্টিভ আমি আজি বুজিলোঁ। আৰু যিকেইটা ইনফৰ্মেশ্যন আমি পঢ়িলোঁ, এক্সাম পইণ্ট অফ ভিউৰ ভেৰি ইম্পৰ্টেণ্ট হয়, ইয়াৰ ভিতৰৰ পৰা এক্সামত কুৱেশ্যন আহিব। যিমান পাৰোঁ আমি গোটেই ভিডিঅ'টোত ইম্পৰ্টেণ্ট বস্তুবোৰ ডিছকাছ কৰিব চেষ্টা কৰিছোঁ। আমি এম চি কিউ কিয় ডিছকাছ কৰা নাই, কাৰণ এম চি কিউ কৰিলে অকল সেই এম চি কিউটোৱে কৰা হয়, কিন্তু আমি যদি বহলাই পঢ়িছোঁ, অলমষ্ট পেপাৰখনৰ সকলো ধৰণৰ কুৱেশ্যন আমি কভাৰ কৰিবৰ কাৰণে সক্ষম হ'ম। তো নেক্সট, আমি যিটো ভিডিঅ' নেক্সট ভিডিঅ' আহিব, সেইটো বৈষ্ণৱেৰাৰ ওপৰত আহিব, ঠিক আছে। তো বৈষ্ণৱেৰা আৰম্ভ হ'ব, ইয়াৰ পিছত শংকৰদেৱ মাধৱদেৱৰ কালেকশ্যন, তেওঁলোকৰ ৰচনাৱলী, ইয়াৰ ওপৰত আমি নেক্সট ভিডিঅ'ত পঢ়িম। চ' আজিৰ ভিডিঅ'টো ইমানেই আছিল। চ' ভিডিঅ'টো চাই যদি ভাল পালে, এটা লাইক কৰিব, নিজৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ, জয় অসম।